প্ৰিয়দৰ্শক সকলোকে নমস্কাৰ জনাইছোঁ আৰু আজিৰ এই ভিডিঅ'টিৰ মুখ্য বিষয়টি হৈছে মহিলাসকলৰ স্বাৱলম্বিতা যাক আমি ইণ্ডিপেণ্ডেঞ্চ বুলি কওঁ বা মানে চেল্ফ ৰিলায়েন্স এই ভিডিঅ'টি বন বনোৱাৰ মোৰ কাৰণটো হৈছে মোৰ যিবোৰ ভিডিঅ' থাকে মই আমাৰ আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী পঢ়ি থকা ল'ৰা ছোৱালী হায়াৰ ছেকেণ্ডেৰী পঢ়ি থকা ল'ৰা ছোৱালী আৰু যিসকল হয়তো মাষ্টাৰ ডিগ্ৰী পঢ়ি আছে বা মানে যি শিক্ষাৰ লগত জড়িত মানে যিসকলৰ বয়স ঊনৈছৰ পৰা ওঠৰৰ পৰা মানে পঁচিছৰ ভিতৰত আছে তেওঁলোকক উদ্দেশ্যি এই ভিডিঅ'টি বনাইছোঁ আৰু মোৰ মেইন টাৰ্গেট হৈছে গাৰ্লছ ষ্টুডেণ্টছ গাৰ্লছ ষ্টুডেণ্টছসকলক উদ্দেশ্যি এই ভিডিঅ'টি বনোৱা হৈছে মই কলেজত কৰ্মৰত মহাবিদ্যালয়ত কৰ্মৰত বাবে মই ইয়াতো বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী পাওঁ আৰু ছাত্ৰীসকলক উদ্দেশ্যি মই প্ৰায় এটা কথা খুব কওঁ যে মহিলাসকল স্বাৱলম্বী হোৱাটো কিমান জৰুৰী আমাৰ আশে পাশে আমি প্ৰায় দেখোঁ যে এনে বহুতো জঘন্য ঘটনা ঘটে যিবোৰ ঘটনা ঘটাৰ মূল কাৰণ হৈছে ক'ৰবাত নহয় ক'ৰবাত মহিলাৰ তেওঁৰ স্বামীৰ প্ৰতি বা স্বামীৰ ওপৰত থকা নিৰ্ভৰতা সেই নিৰ্ভৰতাটো আমি ওৱান হাণ্ড্ৰেড পাৰ্চেণ্ট কেতিয়াও শেষ কৰিব নোৱাৰোঁ সেইটো থাকিবই কিন্তু আমি মানসিকভাৱে আৰু আমি আৰ্থিকভাৱে ক'ৰবাত নহয় ক'ৰবাত পিছ পৰি ৰোৱা ৰৈছোঁ আমি যদিও শিক্ষা লওঁ কিন্তু সেই শিক্ষাটোক আমি প্ৰায় ব্যৱহাৰ নকৰোঁ আমি তাক ফাইনেঞ্চিয়েল ৰূপ দিব নোখোজোঁ মই সেইটো বিষয়ে ক'ব বিচাৰিছোঁ যেতিয়াই ছোৱালী এজনীয়ে ভাল ৰি ৰিজাল্ট কৰে বা পঢ়িব বিচাৰে তাৰপিছত তেওঁ কলেজলৈ যায় বা ইউনিভাৰ্চিটিলৈ যায় সেইটো সময়তে ক'ৰবাত নহয় ক'ৰবাত আমাৰ আশে পাশে আমি এই কথাটো দেখোঁ যে ছোৱালীজনীৰ বিয়াৰ বয়স হৈ গৈছে আৰু এতিয়া বিয়া দিব লাগে সেই বস্তুটোৰ ওপৰত তাইক বহুত হেঁচা দিয়া হয় কিছুমানে সেই হেঁচা ওফৰাই আগবাঢ়িবলৈ সক্ষম হয় আৰু কিছুমানে নোৱাৰে কাৰণ তেখে যে ঘৰৰ আৰ্থিক অৱস্থাত বহুত বেয়া আৰু কিছুমানটো ভাল থাকিও থাকিলেও ঘৰৰ পৰা মানে কিমান মোৰ কথা শুনি শুনি থাকিব তো বাধ্যত পৰি বিয়া হৈ যায় আৰু কিছুমান কেতিয়াবা আমাৰ নিজৰ ছোৱালীবোৰে দুখ থাকে তেওঁলোকে প্ৰেমত অন্ধ হৈ যিটো মানে অ'ভাৰ ৰোমাণ্টিচিজিম বুলি কোৱা হয় যে যেন তেওঁক নাপালে জীৱনটো আধৰুৱা হৈ থাকিব তেনেকুৱা টাইপ যে তাক বিয়া নহ'লে মই মৰিয়ে থাকিম তেনেকুৱা ধৰণৰ কিছু কাল্পনিক আৰু যিহেতু তেওঁলোকৰ বয়সো কম থাকে তেনেকুৱা কথাবোৰ চিন্তা কৰি মানে নভবা মেচিন্তা কৰি সোনকালে বিবাহ পাশত আৱদ্ধ হয় কিছুমানে পলাই যায় কিছুমানে হয়তো ঘৰৰ পেছৰত আহে আৰু মানে ক'ৰবাত ন ক'ৰবাত দুয়োফালে হয়তো কিছুমান আমাৰ মই গাৰ্লছ ষ্টুডেণ্টৰ ভুল থাকে কিছুমান আমাৰ নিজৰ ফেমিলিৰো ভুল থাকে কিছুমান আমাৰ এজ এ ছ'চাইটিৰো বহুতখিনি ভুল থাকে আৰু সেই ভুলৰ বলি আমি প্ৰায় ডেট দেখা পাওঁ যে বহুত সাংঘাতিক আৰু বহুত জঘন্য হয় এনে ঘটনা ঘট ঘটিয়ে থাকে আপোনালোকেও শুনিয়ে থাকে শুনিয়ে আহিছে আৰু হয়তো ইন ফিউচাৰো এইবোৰ ঘটিব যোৱা যদি আমি কিছুমান কথাত গুৰুত্ব দি দিওঁ তাৰে ভিতৰত এটা কথা হৈছে ফাইনেন্সিয়েলি ইনডিপেণ্ডেণ্ট হোৱাটো আমি অকল গভমেণ্ট জব পোৱাটোকে ফাইনেন্সিয়েলি ইনডিপেণ্ডেণ্ট বুলি ভাবোঁ যিটো মানে ভুল তেনেকুৱা ভবাৰ কোনো প্ৰয়োজন নাই নাম্বাৰ ওৱানটো শিক্ষা এটলিষ্ট ক্লাছ টেন টুৱেলভ লেখেতো পঢ়িব লাগে আৰু পাৰিলেতো ডিগ্ৰীও পঢ়িব লাগে তাৰপিছত মাষ্টাৰ ডিগ্ৰী যিমান পাৰে শিক্ষাটো বঢ়াই নি থাকিব লাগে আৰু আজিকালি ডিষ্টেন্স এজুকেশ্যনৰো অপৰচুনিটিছ আছে তাৰ বাহিৰে শিক্ষাৰ বিভিন্ন ৰূপ আৰু বিভিন্ন ধৰণে আমি ল'ব পাৰোঁ কিন্তু বহুতে কি কৰে যে যদি বোলে জব থকা ল'ৰা বা পইচা ঘটি থকা ল'ৰা বা ধনী ঘৰৰ ল'ৰা বা মানে যিকি নহওক মানে প্ৰেমত বলীয়া হৈ থকা দুটা কপাল ত' সোনকালে বিয়া হ'বলৈ আঁতৰ হৈ থাকে আৰু যেতিয়া বিয়া হৈ যায় বিয়া হোৱাৰ ছমাহ তিনিমাহ দুমাহ এবছৰ দুবছৰ পিছত দেখা পায় যে জীৱনটো যিধৰণে ভাবিছিলোঁ যিটো মানে কল্পনা কৰিছিলোঁ যে এনেকৈ জীৱনটো হ'ব তেনেকুৱা জীৱনটো নহয়গৈ তেনেকুৱা জীৱনটো নোহোৱাৰ পিছত তেওঁ তেওঁলোকৰ মানে মোহ ভংগ হৈ যায় মৌ ভংগ হ'লে প্ৰায় এইটো দেখা যায় যে মানে অত্যাচাৰটো বাঢ়ি যায় মানে অত্যাচাৰ কাৰ বাঢ়িব যাৰ হাতত পাৱাৰ আছে যাৰ যাৰ হাতত টকা আছে টকা আৰু পাৱাৰ থাকিলে অত্যাচাৰ কৰিবলৈ সহজতে লাই লাইচেঞ্চ পোৱাৰ দৰে হৈ যায় এতিয়া ত' প্ৰায়ভাগ ক্ষেত্ৰত এইটো দেখা যায় যে আমাৰ গাৰ্লছ ষ্টুডেণ্টবোৰে যদি সোনকালে বিয়া হৈ যায় তাৰপিছত তেওঁলোক ডিপেণ্ডেণ্ট হৈ যায় কমপ্লিটলি হাজবেণ্ডৰ ওপৰত এতিয়া ডিপেণ্ডেণ্ট হৈ যোৱাৰ পিছত কি হয় তেওঁলোকৰ তেওঁলোকে যি কয় সেয়ে সেইটো মতে বহু ক্ষেত্ৰত চালাবলগীয়া হয় যদিও সেইটো অন্যায়ভাৱে কৰি আছে কিন্তু তেওঁ মাত মাতিব নোৱাৰে মাত মাতিব নোৱাৰা কাৰণটো হৈছে ফাইনেঞ্চিয়েলি তেওঁ ইণ্ডিপেণ্ডেণ্ট নহয় ফাইনেন্সিয়েলি ইনডিপেণ্ডেণ্ট হোৱা হ'লে যদি তাইৰ বিৰ বিৰুদ্ধে কিবা অন্যায় আছে তাই সেইটো মাত মাতিব পাৰিলা আৰু যি পাৱাৰলেছ পাৱাৰলেছ ব্যক্তিয়ে কিহক লৈ যুঁজিব আৰু আমাৰ বৰ্তমানৰ আগৰ পৰাই বাৰু কিন্তু মই বৰ্তমান বুলি কৈছোঁ বৰ্তমানৰ যিটো পৰিস্থিতি সেই পৰিস্থিতিত যদি আমি ফাইনেন্সিয়েলি ইনডিপেণ্ডেণ্ট নহওঁ তেতিয়াহ'লে আমি কেতিয়াও ইনজাষ্টিছ হৈ থাকিলে তাক আমি যুঁজিব নোৱাৰোঁ বিভিন্ন কাৰণ ঠাই আঁকিব পাৰে সামাজিক থাকিব পাৰে ধাৰ্মিক হ'ব পাৰে সাংস্কৃতিক থাকিব পাৰে নিজৰ ঘৰুৱা পৰিৱেশ হ'ব পাৰে বিভিন্ন ধৰণৰ হ'ব পাৰে তাৰ বাবে মই সকলো গাৰ্লছ ষ্টুডেণ্টসকলক কৈছোঁ যে প্ৰথমে নিজক প্ৰতিষ্ঠা কৰিব লাগিব লাগিলে টুৱেলভ পাছ কৰা লাগিলে গ্ৰেজুৱেশ্যন পাছ কৰা যেতিয়ালৈকে প্ৰাইভেট হওক বা গভমেণ্ট হওক বা এটা ইনকাম চ'ৰ্চ নোপোৱালৈকে যাতে কোনো কাৰণত বিবাহ পাশত আৱদ্ধ নহয় সেইটো হোৱাৰ পিছত এটা ইনকাম চ'ৰ্চ হোৱাৰ পিছতহে আগবাঢ়িব লাগে সেইটো নোহোৱালৈ কিন্তু কেতিয়াও আগবাঢ়িব নালাগে সেইটো নোহোৱাৰ বাবে আমাৰ যিটো সমাজ সেই সমাজত আমি বহুত জ জঘন্য ঘটনাবোৰ দেখা পাওঁ আৰু তাৰ বাহিৰে আহিল ফাইনেঞ্চিয়েলিটো বা বাৰু আমি ইণ্ডিপেণ্ডেণ্ট হৈ গ'লোঁ কিন্তু আমাৰ যিটো ছ'চিয়েল কণ্ডিশ্যনিং ছ'চিয়েল কণ্ডিশ্যনত এইটো আমাক ভৰাই দিয়া যায় বা এইটো কথা আমাক সৰুৰ পৰা শিকাই দিয়া যায় স্পেচিয়েলি গাৰ্লছ ষ্টুডেণ্টছ যে অকলশৰে তাই সেই জীৱনটো পাৰ কৰিব নোৱাৰিব অকলশৰে পুৰুষে পাৰিব পুৰুষ অকলশৰীয়াকৈ পাৰ কৰিব পাৰে কিন্তু মহিলাই নোৱাৰে বা গাৰ্লছ টুডেণ্ট নোৱাৰে নোৱাৰিব পাৰে বোলে মানে বহুত কথা সৰুৰে পৰা প্ৰচাৰ চলাই থাকে আৰু আমাৰ মনৰ মগজুত তেনে কথা সোমাই থাকে সেইবাবে বহুতে ভয় কৰে যে মই অকলে থাকিব পাৰিম যেন মই যদি এতিয়া উপযুক্ত ল'ৰা পাইছোঁ ধনীও হয় পইচাও আছে চাকৰিও আছে বিজনেছ আছে তেতিয়াহ'লে মই কিয় নহ'ম বিয়া তো সেয়া হৈছে আমাৰ অলপ ডিপেণ্ডেণ্ট মেণ্টেলিটি মেণ্টেলি আম বহুত ডিপেণ্ডেণ্ট পুৰুষৰ ওপৰত বা হাজবেণ্ড বুলি ক'লেও হ'ব গতিকে সেই মেণ্টেলিটিটো অলপ চেঞ্জ কৰা প্ৰয়োজন আছে মানে কাৰণ এনে বহু উদাহৰণ আছে যিটো উদাহৰণ লৈ আমি ক'ব পাৰোঁ যে মহিলায়ো বা আমাৰ গাৰ্লছসকলেও নিজা বাবাকে কোনো সখী সম্বন্ধ নোহোৱাকৈও জীৱনটো আগনিয়াব পাৰে হয়তো আমাৰ যিটো ছ'চিয়েল কণ্ডিশ্যনিং সেই কণ্ডিশ্যন দৃষ্টিত সেইবোৰ কথা একেবাৰে নিৰৰ্থক হ'ব পাৰে কিন্তু এতিয়া যিটো বৰ্তমানৰ পৰিস্থিতি যিবোৰ আমি চ' ছ'চিয়েল মিডিয়াৰ দ্বাৰা বিভিন্ন কাহিনী শুনো বিভিন্ন ঘটনা শুনো তাৰ পৰাতো এইটো কথা আমি গম পাইছোঁ যে মানে বেয়া এটা বা এটা মানে যি ৰিলেশ্যনশ্বিপত কোনো ধৰণৰ ৰেচপেক্ট নাই কোনো ধৰণৰ তাত ইকুৱেলিটি নাই তেনেকুৱা এটা ৰিলেশ্যনশ্বিপত থকাতকৈটো ছিংগুল হোৱাটো যথেষ্ট ভাল মই কোৱা নাই যে ছিংগুলে থাকি যাব লাগে কিন্তু যদি পৰিস্থিতিয়ে বাধ্য কৰে তেতিয়াহ'লে থকাত কোনো আপুনি থাকিব নালাগে আৰু এনেও বাৰু চাবলৈ গ'লে জীৱনটোত বহুত সৰু আৰু কোনোবা লগ নহ'লেতো প্ৰায় জীৱনটো দীঘলীয়া হৈ যায় তেনেকুৱা মানুহে কৈয়ে এইটো সকলো ক্ষেত্ৰতহে প্ৰযোজ্য নহ'ব পাৰে সেইবাবে ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট টু মাষ্ট লগত মেণ্টেলি আমি ইণ্ডিপেণ্ডেণ্ট হ'ব লাগে যে কোনোবা সংগীৰ দ্বাৰাহে আমি আগবাঢ়িব পাৰোঁ তেনেকুৱা ধৰণৰ মাইণ্ডছেট আমি এজ এ ছ'চাইটি এজ এ ফেমিলি মেম্বাৰ ত' এইবোৰ কথা আমাৰ গাৰ্লছ ষ্টুডেণ্টবোৰক বুজাব লাগে তেওঁলোকে ইণ্ডিপেণ্ডেণ্ট হ'লেহে বহুতখিনি বস্তু চেঞ্জ হ'ব তেওঁলোকে অন্যায়ৰ বিৰুদ্ধে মাত মাতিব পাৰিব আৰু নিজৰ ডিচিশ্যন নিজে ল'ব পাৰিব তো দুৰ্ভাগ্যৰ কথা যে এতিয়াও আমি আমাৰ গাৰ্লছ ষ্টুডেণ্টৰে বহুত এনেকুৱা কথা থাকে যিবোৰ ডিচিশ্যন তেওঁলোকৰ বেলেগে লয় কিছু ক্ষেত্ৰত ভাল পেৰেণ্টছে লয় লৈছে ল'ব লাগে কিন্তু কিছুমান য'ত তেওঁ নিজাবেকে মাত মাতিব পাৰে যে এইটো মই ডিচিশ্যনটো এনেকুৱাকৈ ল'ম তেতিয়াহ'লে তেওঁ সেইটো ল'ব পাৰিব লাগে আৰু সেইটো কেপেচিটি তেওঁৰ থাকিব লাগে সেই সেইবাবে মেণ্টেলি ষ্ট্ৰং হোৱাৰো বহুত প্ৰয়োজন আছে এইকেইটাই মূল কথা তো কলেজত পঢ়ি থকা ল'ৰা ছোৱালীয়ে যাতে অন্ধ প্ৰেমত পৰি তেনে কাৰ্য নকৰে বা মানে আমাৰ গাৰ্জেনসকলেও বা আমাৰ আশে পাশে থকা যিসকল আমাৰ মানুহ আছে সামাজিক আমি প্ৰাণী গতিকে সমাজত থকা প্ৰতিজন ব্যক্তিয়ে যাতে এইটো কথাত গুৰুত্ব দিয়ে যে গাৰ্লছ ষ্টুডেণ্টে পঢ়া শেষৰ পিছত বা পঢ়ি থাকোঁতে মানে তত ততাতৈয়াকৈ এটা ইনকাম নোহোৱাকৈ যাতে বিয়া নহয় এতিয়া বহুতে প্ৰশ্ন কৰিব পাৰে যে ফটকৈ চাকৰি ক'ত পোৱা যাব চাকৰি অকলে চাকৰিতে আমি গুৰুত্ব দিব নালাগে মই কৈছোঁ নহয় যে গভমেণ্ট চাকৰিটোৱে নহয় সকলো প্ৰাইভেট চাকৰিটো মানুহে বহুতখিনি পইচা ঘটে বা চেলেৰি পায় যিবোৰ হয়তো প্ৰাইভেটত গভমেণ্টকৈ বেছি থাকে কিন্তু আমাৰ আগৰ পৰা এইটো কণ্ডিচনিং কৰাই আছে যে গভমেণ্ট জব ইজটো বেষ্ট বা তেনেকুৱা ধৰণৰ বিভিন্ন কথা আমাৰ আগৰ পৰা চলি আহিছে কাৰণে আমাৰ সেইটো মাইণ্ডছেট মই জাষ্ট এইটো কৈছোঁ যে ইনকাম চ'ৰ্চ ইনকাম চ'ৰ্চটো এটা অকল এটা ৰূপ নাই মানে ইয়াৰ বিভিন্ন ৰূপ থাকে ইয়াৰ যিয়ে ৰূপ নহওক অলপ লীগেল অলপ ভেলিড তেনেকুৱা এটা ইনকাম চ'ৰ্চ লৈহে বিবাহপাশত আৱদ্ধ হ'ব লাগে বা কনজিউমাৰ লাইফ এটা জীয়াবলৈ চেষ্টা কৰিব লাগে নহ'লে কিন্তু আগবাঢ়িব নালাগে নিজৰ আইডেণ্টিটি মানুহৰ থাকিব লাগে নিজৰ আত্মসন্মান নিজৰ মত অভিমত এইবোৰ থকাটো খুবেই প্ৰয়োজন নহ'লে আমি সদায় আনৰ ওপৰতে নিৰ্ভৰশীল হৈ থাকিম এইখিনিয়ে কথা ক'লোঁ যাতে আমাৰ গান ষ্টুডেণ্টবোৰে এইটো কথাত গুৰুত্ব দিয়ে যে প্ৰেমত অন্ধ হৈ বা মানে কাৰোবাৰ প্ৰেছাৰত আহি এনেকুৱা ডিচিশ্যনবোৰ নলয় যেতিয়ালৈকে নিজক প্ৰতিষ্ঠা নকৰে তেতিয়ালৈকে আগনে বাঢ়ে এইবোৰ কাৰ্যত এইখিনিয়ে কথা ধন্যবাদ